শিক্ষকৰ ৰূপত এবাৰ প্ৰশাসনিক বিষয়া ইংৰাজীৰ পৰা আৰম্ভ কৰি সমাজ বিজ্ঞানলৈকে শিক্ষা প্ৰদান কৰিলে দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক কিন্তু কোনগৰাকী প্ৰশাসনিক বিষয়া কৰিলে পাঠদান শিক্ষকৰ ৰূপত এবাৰ প্ৰশাসনিক বিষয়া ইংৰাজীৰ পৰা আৰম্ভ কৰি সমাজ বিজ্ঞানলৈকে শিক্ষা প্ৰদান কৰিলে দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক এইগৰাকী প্ৰশাসনিক বিষয়াৰ নাম বিক্ৰম নেৱাৰ বোকাখাট মহকুমাৰ সহকাৰী আয়ুক্ত বিক্ৰম নেৱাৰে সময়ে সময়ে বোকাখাট মহকুমাৰ বাগিচা অঞ্চলৰ বিদ্যালয়সমূহ পৰিদৰ্শন কৰি বিদ্যালয়সমূহত শিক্ষাদান কৰি আহিছে কাৰণ প্ৰশাসনিক বিষয়া হোৱাৰ পূৰ্বে এইগৰাকী বিক্ৰম নেৱাৰ আছিল শিক্ষক টেটৰ শিক্ষক হিচাপে যোগদান কৰি প্ৰথমে শিক্ষকতাই কৰিছিল পৰৱৰ্তী সময়ত অসম লোকসেৱা আয়োগৰ পৰা উত্তীৰ্ণ হৈ প্ৰশাসনিক বিষয়া হিচাপে বোকাখাট মহকুমাত যোগদান কৰে সহকাৰী আয়ুক্ত হিচাপে বোকাখাটত যোগদান কৰাৰ পিছত ব্যস্ততাৰ মাজতে বিদ্যালয়ে বিদ্যালয়ে পৰিদৰ্শন কৰি ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰি আহিছে বোকাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰিদৰ্শন কৰি দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ইংৰাজী সমাজ বিজ্ঞানৰ পাঠদান কৰে ছাত্ৰ ছাত্ৰীসকলৰ শিকাৰ প্ৰতি আগ্ৰহ দেখি সন্তোষ প্ৰকাশ কৰাৰ লগতে ভৱিষ্যতে এগৰাকী ভাল নাগৰিক হ'ব পাৰিব বুলিও মন্তব্য কৰে পূৰ্বৰ দিনলৈ উভতি গৈ নিজে নষ্টালজিক হৈ পৰা বুলি কয় বিক্ৰম নেৱাৰে খুবেই এটা মানে সম্ভাৱ্যপূৰ্ণ তেওঁলোকৰ মই ভৱিষ্যত দেখিছোঁ আৰু তেওঁলোকৰ লগত কথা পাতি দেখিলোঁ যে তেওঁলোক খুবেই প্ৰ'এক্টিভ আৰু তেওঁলোকে কাৰিকুলাৰ দিশত হওক আৰু ক' কাৰিকুলাৰ দিশত তেওঁলোকৰ যথেষ্ট তেওঁলোকৰ স্পৃহাটো আছে আৰু ইয়াত মই দেখিলোঁ আপোনাৰ ক্লাছ টেনত আমাৰ নেশ্যনেল লেভেল ষ্টেট লেভেল প্লেয়াৰো আছে বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আমাৰ কাম কৰোঁ এইটোৱে